Hi Hi friends, friends, welcome welcome back back to to our our channel channel Bobita's Bobita's Kitchen Kitchen and and Vlog. Vlog. আপোনালোকলৈ কেইখনমান ৰেচিপি আনিছোঁ, এয়া চাওকচোন। এয়া পনীৰ, স্পেচিয়েলি পনীৰখন চাওক কেনেকৈ বনাইছোঁ নতুন এটা পদ্ধতিৰে। আৰু কাচকল বেচন ফ্ৰাই আৰু কাচকলৰ বাকলিৰ চাটনি। কচু ভাজি বনাইছিলোঁ, দালি বনাইছিলোঁ, দাইল সেইখিনিতো দেখুওৱা নাই বাৰু, কিন্তু দেখুৱাম সেইখিনি। কচু ৰেচিপি মোৰ দিয়া আছে, কচু বইলৰ দিয়া আছে, চাবচোন। এয়া এতিয়া বেচন গুলি লওঁ, তাতে অকণমান মচলা, নিমখ, হালধি, অকণমান নেমু চেপি দিম, জলকীয়া গুড়ি দিম অকণমান, দি সকলোখিনি ধুনীয়াকৈ সানি লৈ তাতে বেচন কাচকলখিনি লেটিয়াই পেলাই নি ফ্ৰাই কৰিম। অকণমান তেলো দি দিছোঁ তাতে। কাচকলৰ বাকলিটো যে বহুতেই ভাল হয় স্বাস্থ্যৰ কাৰণে, স্বাস্থ্যৰ কাৰণে মানে লেট্ৰিন হ'লে, মানে ডিচেণ্টৰীৰ নিচিনা হ'লে, সেইটো যদি খায় কাচকল বাকলি চাটনিটো, বাকলিটো যদি খায় এনেকৈ চাটনি বনায়, একদম এটা দৰৱ আৰু, পূৰা ভাল, মহৌষধ বুলি ক'ব লাগিব আৰু, বহুত সোনকালে ভাল হৈ যায় জলদি। এয়া মই বেছি ডাঠকৈ নাই দিয়া বেচন, আপোনালোকে বেছি ডাঠকৈ লাগিলেও দি ল'ব। মই অলপ পানী হৈ গ'ল, তেনেকৈ পাতলকৈ ৰাখিলোঁ। আপোনালোকে, মই আনকালে কোৱাৰ দৰে আকৌ কৈছোঁ আপোনালোকক, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব, আৰু কেনেকুৱা পালে কমেণ্ট যোগে জনাব। এয়া চাওক কাচকল ফ্ৰাইখিনি, কাচকল এনেকৈ ফ্ৰাই কৰিলেও ভাল লাগে, দীঘল দীঘলকৈ কাটি ফ্ৰাই কৰিলেও ভাল লাগে। এয়া ল'লোঁ পনীৰ, 1 কেজি লৈছোঁ পনীৰ, টেমা পনীৰ। এতিয়া মই এয়া জিকা, সৰু সৰুৱে জিকা 3টা কাটি লৈছোঁ, ডাঙৰ এটা বিলাহী দিছোঁ, জিকা 3টা। এয়া সকলোখিনি ভাজিছোঁ মই, অকণমান পাঁচফোৰণ দিম তাতে, পিঁয়াজ দিম, যিখিনি দিওঁ মই ইনগ্ৰিডিয়েণ্টছ লগতে দিয়ে দিম। এয়া মই মিক্স কৰি থৈছোঁ মচলা, জিৰা, ধনিয়া, এনেকৈ সকলোখিনি মিক্স কৰি মই বনাই থৈছোঁ টেমা এটাত, সেই তাৰপৰা দিলোঁ। আৰু এয়া চাহী পনীৰ মচলা দিছোঁ, আৰু বেছি মচলা ইউজ নকৰোঁ। এয়া ধুনীয়াকৈ ভাজি লৈছোঁ, বিৰাট টেষ্টি লাগে পনীৰ ৰেচিপিটো, আপোনালোকে চাওক ভালকৈ, বহুত ভাল পাব। নতুনকৈ বনাইছোঁ, দেখুৱাইছোঁ নতুনকৈ আজি মই, কিন্তু আমি প্ৰায় বনাই খাওঁ জিকাৰ লগত। এয়া চাওক এনেকৈ পিচি ল'লোঁ, পিচি নোলোৱাকৈও পাৰিলেহেঁতেন, কিন্তু পিচি ল'লে এটা বেলেগ টেষ্ট হয়, কালাৰটোও বেলেগ হৈ যায়, কিহৰ লগত বনাইছে ধৰিবও নোৱাৰি, খাবলৈও টেষ্ট হয়, বহুতেই ভাল লাগে। আৰু পনীৰখিনি মই ফ্ৰাই কৰি লোৱা নাই, অলপ ৰাখি থৈছিলোঁ, কিন্তু দি দিলোঁ পাছত গোটেইখিনি পনীৰ মই। এয়া চাওক কালাৰটো কেনেকুৱা ধুনীয়া হৈছে, আৰু 2 চামুচ পাউডাৰ গাখীৰ দিছোঁ মই অমূল্য। আপোনালোকে বেলেগ গাখীৰ থাকিলেও দিব পাৰে, দৈও দিব পাৰে পনীৰত, ক্ৰীমো দিব পাৰে, নিজৰ ইচ্ছা কথা, একো নিদিবও পাৰে, কোনো কথা নাই দিব লাগিব বুলি। আৰু বাটাৰ বা ঘিউ দিব লাগে, তেতিয়া বেছি টেষ্ট হয় পনীৰটো। এতিয়া বাটাৰ শেষ হৈছে, যি আছিলে তাৰপৰাই সেইখিনিকে দি দিছোঁ। আজি কাৰণে হ'ল আৰু, এতিয়া সেইখিনি দি দিলোঁ, চাওক কেনেকুৱা ধুনীয়া হৈছে। মই বহুত বেছিকৈ পিচ নাখালে, অলপ একেবাৰে মিহিকৈও পিচিব পাৰিব, মই অকণ গৰমে গৰমে পিচা হ'ল, বেছি গৰম হৈ থাকিলে ভাপটো মাৰি দিয়ে যে। এয়া হ'ল এতিয়া কাচকলৰ বাকলি চাটনি পিচিম, আদা, নহৰু, কাচকল, সৰু এটা পিঁয়াজ দিম, আৰু ভূত জলকীয়া দিম, দি পেলাই পিচি ল'ম। এয়া পিঁয়াজ এটা দিলোঁ দুফাল কৰি, ভূত জলকীয়া আচাৰ দিছেনে, তাৰপৰা এটা জলকীয়া দি দিছোঁ, নিমখ দিছোঁ জোখমতে, এতিয়া পিচি ল'ম।
পনিখন কিমান ধুনিয়া হৈছে, ধুনীয়াকৈ উতলা অহাৰ পিছত আৰু বেছি ভাল লাগিব। ইয়াৰ চাটনিখিনি হৈ গ'ল চাওক। ইয়াৰ মেইন কি হ'ল জানেনে, এনেই কোলা পৰি যায়, আজি কোলা কিয় পৰা নাই, মই সেই পনীৰৰ গ্ৰেভিখিনি পিচিছিলোঁ যে, পিচি লৈছিলোঁ যে চব্জিটো, তাতে পিচাৰ কাৰণে কোলা হৈ জানে, নহ'লে কাচকলৰ বাকলিটো কোলা পৰি যায় পিচিলে। আৰু ধৰক এইটো নেমু চেপি দিব লাগে, মেইন ইনগ্ৰিডিয়েণ্টছেই হ'ল, মেইন ইনগ্ৰিডিয়েণ্টছ ইয়াৰ নেমু টেঙা, নেমু টেঙাটো চেপি দিলোঁ। কালাৰ চাওক, আৰু ইমানেই ধুনীয়া লাগে খাবলৈ, ইমানেই টেষ্ট হয়। আৰু অকণমান দি দিওঁ নেমু, বিৰাটেই টেষ্ট হয়। আপোনালোকে ট্ৰাই কৰিব, কেনেকুৱা পালে জনাব, ভিডিঅ'টো চাব শেষলৈকে। মোক আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰি দিব, তেতিয়া ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পাব, বেল আইকন দবাই দিব। আগে চেনেলটো ছাবস্ক্ৰাইব কৰিব, শেষত আকৌ কৈছোঁ লাইক কৰিব, শ্বেয়াৰ কৰিব বন্ধুসকললৈ, কমেণ্ট যোগে জনাব, আৰু ট্ৰাই কৰিব, ৰেচিপিকেইখন বিৰাটেই ভাল পাব। আজিলৈ আহোঁ আকৌ নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে, বাই বাই।